আহক আজি আপোনাক লৈ যাওঁ E-Biotorium নেটৱৰ্ক প্ৰাইভেট লিমিটেডৰ প্ৰিমাইছলৈ। মুম্বাইৰ মিৰা ৰোডত অৱস্থিত এই ডাঙৰ বিল্ডিংটো দূৰৰ পৰাই দেখা যায়। মুম্বাই একমাত্ৰ এনেকুৱা চহৰ যি চাৰিওফালৰ পৰা গভীৰ সমুদ্ৰৰে ঘেৰ খাই আছে আৰু গোটেই পৃথিৱীৰ ডাঙৰতকৈ ডাঙৰ চহৰৰ পৰা সৰুতকৈ সৰু চহৰলৈ সংযুক্ত হৈ আছে। মুম্বাই দেশৰ বিজনেছ হাব আৰু কমাৰ্চিয়েল কেপিটেল হয়। সম্পূৰ্ণ ভাৰতত যিমান বিজনেছ আছে তাৰ 40% বিজনেছ কেৱল মুম্বাইৰ পৰা হয়। মুম্বাইৰ দৰে ইণ্টাৰনেশ্যনেল আৰু গ্লেমাৰাছ চহৰত য'ত মাটিৰ 1 ইঞ্চিৰ দাম সোণৰ মূল্যৰ দৰে হয়, সেই ঠাইত E-Biotorium নেটৱৰ্ক প্ৰাইভেট লিমিটেডৰ আটমটুকাৰী কৰ্পৰেট হেড অফিচ আৰু ফেক্টৰী হোৱা এইটো এটা ডাঙৰ কথা। আৰু ইমান ডাঙৰ অতি বিশাল ইনফ্ৰাষ্ট্ৰাকচাৰ এটা মুম্বাইৰ দৰে চহৰত হয়তো বহুত কম সংখ্যক মাৰ্কেটিং নেটৱৰ্ক কোম্পানীৰ ওচৰতহে আছে। E-Biotoriumৰ এই হেড অফিচৰ পৰাই ভাৰতৰ 29খন ৰাজ্যক পৰিচালনা কৰা হয়। এই একেখন ঠাইৰ পৰা আমি পৃথিৱীৰ চাৰিওফালে ইম্পৰ্ট এক্সপৰ্ট, ছফ্টৱেৰ ডেভেলপমেণ্ট, বেংকিং, একাউণ্টিং, টেক্সেশ্যন, গভৰ্ণমেণ্ট ৰিলেটেড লিগেল ডকুমেণ্টেশ্যনবোৰৰ দৰে বহু বিষয় হেণ্ডেল কৰা হয়। গোটেই পৃথিৱীতেই এই কোম্পানী বায়'মেগনেটিক মেনুফেকচাৰিং ক্ষেত্ৰখনত পায়নিয়াৰ হয়, যি আহিবলগীয়া সময়ত নিজৰ ইউনিক বায়'মেগনেটিক সামগ্ৰীখিনিক প্ৰায় 150খন দেশতকৈও অধিক দেশত এক্সপৰ্ট কৰাৰ এবিলিটি আৰু কেপাচিটি ৰাখে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে E-Biotorium নেটৱৰ্ক প্ৰাইভেট লিমিটেডৰ এই হেড অফিচটো মুম্বাইৰ মিৰা ৰোডৰ MIDC হেভি ইণ্ডাষ্ট্ৰিয়েল ষ্টেটত আছে, য'ত চৰকাৰৰ ফালৰ পৰা 24 ঘণ্টা 365 দিন নন ষ্টপ নিৰন্তৰ ফেক্টৰী চলাবলৈ সম্পূৰ্ণ অনুমতি আছে। ইয়াৰ বাবে আমি দুটা শ্বিফ্টত কাম কৰি সীমাহীন সংখ্যাত হিউজ প্ৰডাকশ্যন উলিয়াব পাৰোঁ। হেল্ল' বন্ধুসকল, মোৰ নাম সাগৰ কুমাৰ। E-Biotorium নেটৱৰ্ক প্ৰাইভেট লিমিটেডত আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি E-Biotorium নেটৱৰ্ক প্ৰাইভেট লিমিটেডৰ হেড অফিচত আছোঁ আৰু এটা বহুত ধুনীয়া গোটেই হেড অফিচৰ ওপৰত এটা আমি ডকুমেণ্টাৰী ফিল্ম নিৰ্মাণ কৰিছোঁ। তাত আপুনি আমাৰ মেনুফেকচাৰিং ইউনিট, হেড অফিচ, টোটেল এডমিশ্যন ডিভিজন, ডিছপেচ ডিভিজন, আপুনি ফেক্টৰীৰ প্ৰতিটো বস্তু চাবলৈ পাব। ভাৰত চৰকাৰৰ যিবোৰ আইন, যি কানুন, যি নেটৱৰ্ক মাৰ্কেটিং MLMৰ ওপৰত নিৰ্মাণ হৈছে, তাক আমি এক ইঞ্চি অনুসৰণ কৰোঁ। বহুত লিগেল আৰু এথিকেল প্ৰথাৰে মেনুফেকচাৰিং প্ৰডাক্ট বেছ কোম্পানী হয় আমাৰ। যিহেতু আমি নেটৱৰ্ক ডাইৰেক্ট মাৰ্কেটিঙত কাম কৰোঁ, আমি ডিৰেক্ট চেলিঙত কাম কৰোঁ, সকলো আইনী পদ্ধতিৰে ইয়াক আগুৱাই লৈ গৈ আছোঁ। এই ফিল্মখন আপোনালোকে নিশ্চয় চাওক। আমাৰ যি বাংলোজ আছে সেইবোৰো আমি ইয়াত আপোনালোকক দেখুৱাইছোঁ। আপুনি ভাৰতৰ যি ঠাইৰ পৰাই নাহক কিয় ইয়াত থাকিবলৈ ব্যৱস্থা আছে। আমাৰ নিজৰ ৰেষ্টুৰেণ্ট আছে
আপোনালোকে ইয়াত এই ফিল্মখনত বহুতখিনি বস্তু চাবলৈ পাব সেইকাৰণে ফিল্মখন শেষলৈকে চাব আৰু এটা ভাল কেৰিয়াৰ বনাওক এটা প্ৰফেশ্যন বুলি ভাবি ইয়াক একচেপ্ট কৰক বহুত আনন্দ পাব থেংক ইউ ভেৰি মাছ হাই মোৰ নাম নুপুৰ সিং আৰু মই থিয় হৈ আছো E-Biotorium নেটৱৰ্ক প্ৰাইভেট লিমিটেডৰ হেড অফিচৰ বাহিৰত আৰু সুপাৰ এক্সাইটেড কিয়নো আজি মই আপোনালোকক টুৰ কৰাবলৈ গৈ আছো এই বিশাল আৰু ভব্য প্ৰিমাইসিস টুৰ আৰু দেখুৱাবলৈ গৈ আছো ইয়াত কেনেকৈ কাম কৰা হয় কোনটো প্ৰডাক্টৰ মেনুফেকচাৰিং হয় আৰু কেনেকৈ সেইবোৰক দেশ আৰু বিদেশলৈ পঠিওৱা হয় আৰু এই বিষয়েও জানিম যে এনেকুৱা 29 ষ্টেটক মেনেজ কৰা হয় সো লেটস এক্সপ্লোৰ কাম উইথ এতিয়া চাওক আমি প্ৰথমে আগবাঢ়ি আহিছো আমাৰ ৰিসেপশন এৰিয়ালৈ ইয়ালৈ অহা প্ৰতিজন অতিথিকে হৃদয়ৰ পৰা সম্পূৰ্ণ উষ্ম স্বাগতম জনোৱা হয় আৰু এইটো হৈছে E-Biotoriumৰ সৰ্বা ফাউণ্ডাৰ আৰু CMD সাগৰ যোশী মহাশয়ৰ অফিচ য'ত সমগ্ৰ দেশৰ আৰু গোটেই পৃথিৱীৰ ডাঙৰ মাৰ্কেটিঙৰ মহাৰথী আৰু অনেক দিগ্গজ লিডাৰ আহে আৰু প্ৰডাক্টছৰ বিষয়ে কোম্পানীৰ ফিউজনৰ বিষয়ে সাগৰ যোশীৰ লগত গভীৰ আলোচনা কৰি ইয়াক উচ্চতাৰ শিখৰলৈ লৈ যোৱাত কোনো ক্ৰুটি নাৰাখে এইটো আমাৰ নিজৰ কোম্পানীৰ অডিটৰিয়াম হয় ইয়াত প্ৰায় 350 পৰা 400 লোক একে সময়তে বহিব পাৰে এইটো হয় E-Biotoriumৰ এয়াৰ কণ্ডিশ্যনাৰ হল য'ত দেশৰ বিভিন্ন স্থানৰ পৰা আমাৰ লিডাৰ্ছ আৰু এই বিজনেছটোক ভালদৰে বুজিবলৈ অহা লোকসকল এই হলতে একেলগে গোট খাই বিজনেছ মিট আৰু ছেমিনাৰ্ছৰ জৰিয়তে মানুহক প্ৰডাক্টছৰ ইন ডিটেইলছ সাইণ্টিফিক তথ্য দিয়ে আৰু আগলৈ স্বাস্থ্যৱান আৰু ধনী দুয়োটাই বনাই দিয়ে $35 years MLM network marketing or industry মুম্বাইত ইমান হিউজ ইমান ডাঙৰ অফিচ কাটছিতহে মই বেলেগ অফিচৰ দেখিছোঁ চাগে মই মুম্বাইৰ নিচিনা চহৰৰ কথা কৈ আছোঁ এই ইন হাউচ ফেচিলিটিজ থকা অত্যাধুনিক হলটোত ইণ্টাৰেক্টিভ ডিজিটেল স্ক্ৰীন প্ৰজেক্টৰ আৰু সুপিৰিয়ৰ কোৱালিটি ছাউণ্ড ছিষ্টেমো অন্তৰ্ভুক্ত আছে এই হলটোত একেলগে একে সময়তে 300 পৰা 350 জন লোক একেলগে বহিব পাৰে ইয়াত হাই টেকনলজিৰ সহায়ত আমাৰ স্পেচিয়েলিষ্টে সকলোকে সৰল ভাষাত এই নেচাৰেল বায়োমেগনেটিক সামগ্ৰীৰ বিষয়ে সম্পূৰ্ণ ট্ৰেইনিং দিয়ে এই হললৈ অহা প্ৰত্যেকজনৰে ধ্যান যায় এই ডাঙৰ সেলফলৈ য'ত E-Biotoriumৰ পৰা পোৱা বহুত বেছি পুৰস্কাৰ আৰু চাৰ্টিফিকেট আৰু ভাৰত চৰকাৰৰ MSME আৰু আয়ুষ মন্ত্ৰালয়ৰ পৰা পোৱা ট্ৰফিজ আৰু প্ৰশস্তি পত্ৰবোৰ দেখা যায় যিয়ে কোম্পানীটোৰ উপলব্ধিসমূহৰ এক সুন্দৰ নিদৰ্শন আমাৰ E-Biotorium নেটৱৰ্ক প্ৰাইভেট লিমিটেড কোম্পানীয়ে চৰকাৰৰ 28 ডিচেম্বৰ 2021ত প্ৰৱৰ্তন কৰা আইনৰ ৰুলছ আৰু ৰেগুলেশ্যনক সূক্ষ্মভাৱে অনুসৰণ কৰে আৰু দেশৰ 128খন ৰাজ্য 8খন ইউনিয়ন টেৰিটৰিজ য'তেই আমাৰ কাম চলি আছে তাত চৰকাৰৰ নিৰ্দেশনাৰ মতে আমি সকলো লিগেল ডকুমেণ্টেশ্যনছ জমা কৰি দিছোঁ এয়া হৈছে আমাৰ VIP লঞ্চ ই এনেকুৱা এক ঠাই য'ত বিশেষ আলহীবোৰক সম্পূৰ্ণ সন্মানেৰে বহিবলৈ দিয়া হয় এতিয়া দৃষ্টি নিক্ষেপ কৰোঁ এই ঠাইডোখৰলৈ য'ত আমাৰ পৰিশ্ৰমী কৰ্মীসকলে 24/7 মানে দিনে ৰাতিয়ে E-Biotoriumৰ নেচাৰেল বায়োমেগনেটিকৰ পৰা নিৰ্মিত হোৱা সামগ্ৰী নিৰ্মাণ কৰাত বৰ্তি থাকে মেট্ৰেছৰ ফেব্ৰিকৰ কটা চিলোৱাৰ উপৰিও তাত এই দুষ্প্ৰাপ্য মেগনেটছ লগোৱা কাম ইয়াত কোনো বাধা বিঘিনি নোহোৱাকৈ দিনে ৰাতিয়ে নন ষ্টপ চলি থাকে Biomagnetic mattress pad, Biomagnetic water energy pad, Jumbo King Biomagnetic bracelets, anti-snoring pads, food pain relief pads এই সামগ্ৰীবোৰ ইয়াত নিৰ্মাণ হৈ আছে ইয়াৰ বাহিৰেও আহিবলগীয়া দিনত 35ৰো অধিক আৰু নতুন বায়োমেগনেটছৰ সম্পৰ্কিত সামগ্ৰী নিৰ্মাণ কৰা হ'ব আমাৰ সামগ্ৰীসমূহ সম্পূৰ্ণ সাৱধানতা অৱলম্বন কৰি ভালদৰে পেক কৰি আপোনাৰ কাষত পোৱাবলৈ আমাৰ ডিস্পেচ ডিপাৰ্টমেণ্টে সম্পূৰ্ণ দায়িত্বৰে কাম কৰি আছে
এট ইচ এণ্ড এভৰি ষ্টেটত এণ্ড ইচ এণ্ড এভৰি চিটিত আমি ইয়াৰ পৰা মেটেৰিয়েল ডিছপেচ কৰোঁ। এড্ৰেছ ইয়াত আমি প্ৰিণ্ট কৰোঁ, সম্পূৰ্ণ GST বিলৰ লগত ইচ এণ্ড এভৰি ডিষ্ট্ৰিক্টলৈ যায় আৰু ইয়াৰ পৰা আমি 29খন ৰাজ্যত সামগ্ৰী ছাপ্লাই কৰোঁ। ৰ মেটেৰিয়েলছ আৰু আমাৰ সাজু সামগ্ৰীবোৰ অনা নিয়া কৰিবলৈ আমাৰ ওচৰত নিজৰ কোম্পানীৰ বিশ্বাসযোগ্য ট্ৰান্সপৰ্ট ছিষ্টেম আছে, যি দেশৰ চুকে কোণে আমাৰ সামগ্ৰীসমূহ পোৱাবলৈ সক্ষম হয়। এইটো আমাৰ সম্পূৰ্ণ একাউণ্ট ডিভিজন হয়। ইয়াৰ পৰা আমি সম্পূৰ্ণ একাউণ্টিং মেনেজ কৰোঁ আৰু ইয়াৰ পৰাই আমাৰ পে আউটবোৰ যায় টাইম টু টাইম। দিনত 3-4 বাৰ আমাৰ পে আউট গৈ থাকে আৰু অন্তিম 23 মাহত আমি টাইম টু টাইম পে'মেণ্ট দি এটা ৰেকৰ্ড বনাই দিলোঁ। ইয়াতে আমাৰ চাইণ্টিফিক পদ্ধতিৰে হাইটেক ছফ্টৱেৰ আছে আৰু আমাৰ ছফ্টৱেৰ আমি নিজেই ডেভেলপ কৰোঁ। এতিয়া আপোনাক দেখুওৱা যাওক কোম্পানীৰ সেই ঠাই য'ত আমাৰ হাই কোৱালিফাইড ডেডিকেটেড এডমিনিষ্ট্ৰেশ্যন আৰু মেনেজমেণ্ট টীম সম্পূৰ্ণ ধ্যান দি ৰাতি দিন বেংকিং, একাউণ্টিং, তামাম টেক্সেশ্যনছ যেনে GST, TDS সম্পৰ্কিত কাম চোৱা চিতা কৰে। আৰু ইয়াৰ বাহিৰেও আমাৰ হাজাৰ লাখ ডিষ্ট্ৰিবিউটৰ্ছক প্ৰতিদিনে 4-5 বাৰ টাইম টু টাইম পে আউটছ পঠিওৱাৰ কামো সুন্দৰকৈ কৰে। আৰু কোম্পানীৰ পলিচিৰ অনুসৰি ৰাতি 12 বজাৰ পে আউটছ ৰাতি 1 বজাত আৰু দুপৰীয়া 12 বজাৰ পে আউটছ দুপৰীয়া 1 বজাত অট'মেটিকেলি হৈ যায়। ইয়াৰ বাহিৰেও ইয়াৰ পৰা দিনত 3-4 বাৰ বিভিন্ন পে আউট পঠিওৱা হয়। এতিয়া লৈ যাওঁ আপোনাক আমাৰ কোম্পানীৰ কেণ্টিনলৈ, য'ত ন' প্ৰফিট ন' লছ আধাৰত ভিন্ন ভিন্ন ভেৰাইটিৰ ভেজ, নন ভেজ ঘৰৰ দৰে খাদ্যৰ ব্যৱস্থা আছে। এই কেণ্টিনখনত টেষ্টৰ লগতে হেল্ডি নিউট্ৰিয়েণ্টছৰ ওপৰতো সম্পূৰ্ণ গুৰুত্ব দিয়া হয়। E-Biotorium পৰিয়ালৰ লগত যুক্ত হৈ থকা আৰু নতুনকৈ যোগ দিবলৈ অহা সকলোকে মুম্বাইত থকাৰ সুবিধা দিয়াৰ বাবে আমাৰ ফেক্টৰীৰ ওচৰতে আমাৰ কেইবাখনো ৰিজৰ্টছ আৰু বাংলো আছে, যি একেবাৰে নিম্নতম মূল্যত সকলোৰে বাবে উপলব্ধ। এই ৰিজৰ্ট বাংলোজবোৰ বৰ সুন্দৰ ঠাইত আছে, য'ত খোলা সেউজীয়া আৰু সুন্দৰ পৰিৱেশত সকলো অতিথিৰ সুবিধাৰ সম্পূৰ্ণ ধ্যান ৰখা হয়। সম্পূৰ্ণ ভাৰতৰ পৰা আমাৰ যিসকল ডিলাৰ ডিষ্ট্ৰিবিউটৰ আছে তেওঁলোকক মই ইনভাইট কৰোঁ আমাৰ এই খুবেই সুন্দৰ লেভিছ বাংলোলৈ। আপুনি ইয়াত আহক, আপুনি আমাৰ এই সম্পূৰ্ণ মেনুফেকচাৰিং ইউনিটটোক চাওক, ফেক্টৰীটো আপুনি চাওক, কনচেপ্টক বুজি পাওক, সম্পূৰ্ণ অফিচটোক চাওক, আমাৰ এডমিনে কেনেকৈ কাম কৰে, মেনুফেকচাৰিঙে কেনেকৈ কাম কৰে আপুনি ইয়াত দেখিবলৈ পাব। আৰু ইয়াত অতিকৈ সুন্দৰ এম্বিয়েন্সত আপুনি থাকিবলৈ সুযোগ পাব। আৰু আগলৈ গৈ আমি 150খন দেশত আৰম্ভ কৰিম, য'ত আমেৰিকা আৰু নেপালত আমাৰ আৰম্ভ কৰা হৈ গৈছে। আগলৈ আমি 150খন দেশত আমাৰ এই কনচেপ্টটোক, আমাৰ এই সামগ্ৰীবোৰ লৈ যাম। আপুনি আপোনাৰ টীমক লৈ আহক, সম্পূৰ্ণ বাংলা আপোনাৰ অপেক্ষা কৰি আছে আৰু আমাৰ এৰিয়াই আপোনাৰ অপেক্ষা কৰি আছে। আপুনি আপোনাৰ দলৰ সৈতে ইয়াত বহক। ইয়াৰ এক বেলেগ ধৰণৰ এম্বিয়েন্স আছে। আপুনি আপোনাৰ টীমৰ লগত বহি আপুনি এটা ভাল টীম বিল্ড কৰিব পাৰিব। এই ৰিজৰ্ট বাংলোজৰ পৰা ফেক্টৰী আৰু ফেক্টৰীৰ পৰা এই বাংলোজলৈকে অহা যোৱা কৰিবলৈ কোম্পানীৰ বাছেছ আৰু কাৰৰো খুবেই সুব্যৱস্থা আছে। বৰ্তমানৰ মেনুফেকচাৰিং ইউনিটছৰ বাহিৰেও ভৱিষ্যতৰ ইণ্টাৰনেশ্যনেল মাৰ্কেটৰ ডিমাণ্ড আৰু ছাপ্লাইলৈ লক্ষ্য ৰাখি কোম্পানীয়ে সোনকালেই মিৰা ৰোডৰ কাষত নাইগাঁও আৰু ৱাছাইত ডাঙৰ নতুন মেনুফেকচাৰিং ইউনিট আৰম্ভ কৰিবলৈ গৈ আছে, যি আমি গোটেই পৃথিৱীতে আমাৰ সামগ্ৰীৰ বৰ্ধিত ডিমাণ্ডক সহজে পূৰা কৰিব পাৰোঁ। এই মেনুফেকচাৰিং ইউনিটত 1000 কৰ্মী দিনে ৰাতিয়ে 2টা শ্বিফ্টত কাম কৰিব, যাৰ জৰিয়তে হাজাৰ অভাৱী কৰ্মীবোৰে ৰোজগাৰ পাব, যাৰ বাবে ভাৰত চৰকাৰেও কোটি টকাৰ টেক্স পাব আৰু বেলেগ দেশসমূহত এক্সপৰ্ট কৰিলে চৰকাৰৰো কোটি ডলাৰৰ উপাৰ্জন হ'ব। E-Biotorium কোম্পানীৰ লগত যোগদান দিয়া প্ৰতিজন সদস্যই আমাৰ বাবে অতিকৈ মূল্যৱান হয়, যাক জীৱনত সফলতাৰ পথ দেখুওৱা আৰু তেওঁক হেল্থ আৰু ৱেলথেৰে সমৃদ্ধ কৰা আমাৰ আটাইতকৈ ডাঙৰ কৰ্তব্য। এই যাত্ৰাত E-Biotoriumৰ ফাউণ্ডাৰ
শ্ৰী সাগৰ যোশী মহাশয়ৰ ওচৰত নিজৰ এই ভিজনটোক আৰু আগুৱাই লৈ যাবলৈ আৰু অনেক প্লেনছ আছে, যাৰ পোনপটীয়া লাভ সেই প্ৰত্যেকজন ব্যক্তিৰে হ'ব যি ফ'কাছ হৈ নিজৰ জীৱনটোক এটা দিশত পৰিশ্ৰম কৰি আগুৱাই লৈ যাব। হেল্ল' বন্ধুসকল, মই সাগৰ কুমাৰ E-Biotorium প্ৰাইভেট লিমিটেড কোম্পানীলৈ আপোনালোকক স্বাগতম। বন্ধুসকল, যোৱা 16 বছৰৰ পৰা আমি বায়োমেগনেটিক প্ৰডাক্টছ মেনুফেকচাৰিং, ইম্পৰ্ট, এক্সপৰ্ট, ছাপ্লাইত আছোঁ আৰু ভাৰতৰ 29খন ৰাজ্যত খুব ভালদৰে আমি এষ্টাব্লিছ হৈছোঁ। আমাৰ সামগ্ৰী যোৱা 16 বছৰৰ পৰা ইণ্ডিয়াৰ প্ৰতিটো কোণত বিক্ৰী হৈ আছে আৰু আহিব লগা দিনত প্ৰায় 150তকৈও অধিক দেশত বায়োমেগনেটিক প্ৰডাক্টছ লৈ গৈ আছোঁ, কিয়নো ইণ্ডিয়াখন হৈছে মেনুফেকচাৰিং হাব আৰু আমি বায়োমেগনেটিজিমত ইনভেণ্টাৰ আৰু পায়নিয়াৰ হয়। বেলেগ বেলেগ প্ৰকাৰৰ বায়োমেগনেটিক প্ৰডাক্টছ আমি বনাওঁ, য'ত আমাৰ আটাইতকৈ শ্ৰেষ্ঠ প্ৰডাক্ট, ৰিজাল্ট অৰিয়েণ্টেড প্ৰডাক্ট হৈছে যিটো আমাৰ এতিয়া মাৰ্কেটত আছে, সেইকেইটা হৈছে বায়োমেগনেটিক মেট্ৰেছ পেড, ৱাটাৰ এনাৰ্জি পেড আৰু জাম্বো কিং বায়োমেগনেটিক ব্ৰেচলেট। এই সামগ্ৰীবোৰ আমি মাৰ্কেটলৈ লৈ যাওঁ আৰু মানুহে খুব ভাল ৰিজাল্ট পাইছে। আজি যদি মই 10 ট্ৰাক সামগ্ৰী মোৰ ফেক্টৰীত বনাওঁ, তাৰ দ্বিতীয় দিনাই সেই সামগ্ৰীবোৰ সমাপ্ত হৈ যায় আৰু যোৱা 16 বছৰৰ পৰা আমি এই মেগনেটিজিমতে কাম কৰি আছোঁ। তেন্তে মেগনেটিজিম কি আৰু আমাৰ এই কোম্পানী কেনেকৈ গ্ৰ' কৰিছে, ভিজন মিছনৰ কথা আমি আজি ইয়াত ডিছকাছ কৰিম যে আমি ইয়াক কেনেকৈ আগুৱাই লৈ যাম। এই বায়োমেগনেটিজিমৰ বহুত ডাঙৰ মাৰ্কেট আছে। কেৱল মই যদি ইণ্ডিয়াৰ কথা কওঁ, 2022 চলি আছে, জুন 2022 চলি আছে। অহা 5 বছৰত এই বায়োমেগনেটিজিম মাৰ্কেট যদি মই ভাৰতৰ 20% মাৰ্কেটো ধৰোঁ, 20% পপুলেশ্যনো যদি ধৰোঁ, তেন্তে 90,000 কোটিতকৈও অধিক মাৰ্কেট এই বায়োমেগনেটিজিম প্ৰডাক্টছৰ আছে, যাৰ আমি ইনভেণ্টৰ আৰু পায়নিয়াৰ হয়। 2008 চনৰ পৰাই আমি বায়োমেগনেটিজিমৰ ওপৰত গোটেই বিশ্বতে এৱেৰনেছ ক্ৰিয়েট কৰি আছোঁ আৰু মানুহক এইটো বুজাই আছোঁ যে বায়োমেগনেট improves your blood circulation and by default enhance your oxygen level। মানে বায়োমেগনেটিজিমে আপোনাৰ ব্লাড চাৰ্কুলেশ্যনত বেলেঞ্চ ইম্প্ৰুভ কৰিবলৈ হেল্প কৰে আৰু বাই ডিফল্ট আপোনাৰ শৰীৰত অক্সিজেন বাঢ়ে। যদি আপোনাৰ ব্লাড চেলছ হেল্ডি, তেতিয়া বডি হেল্ডি। ব্লাড চেলছ হেল্ডি ৰাখিবলৈ লাগে অক্সিজেন। যেনেকৈ নৰ্মেলি মই মোৰ লেকচাৰত, মোৰ প্ৰগ্ৰেমত কওঁ যে অহা 60 পৰা 90 দিনলৈকে যদি হিউমেন বডিটোক ৱৰ্ষ্ট কেছত খাবলৈ নাপালেও হিউমেন বডি জীয়াই থাকিব পাৰিব। 15-17 দিন পানী গ্ৰহণ নকৰিলেও মানুহ জীয়াই থাকিব পাৰে, কিন্তু অক্সিজেন প্ৰতি ছেকেণ্ডত আমাৰ ব্লাড চেলছত দৰকাৰী, নহ'লে আমাৰ ব্লাড চেলছ দুৰ্বল হৈ যায়। 23 মাৰ্চ 2020ত লকডাউন আমাৰ ভাৰতত হৈছিল আৰু তাৰ পাছত মানুহৰ মাজত স্বাস্থ্যৰ প্ৰতি সজাগতা আৰু অক্সিজেনৰ ইম্পৰ্টেঞ্চ বুজি পাবলৈ ল'লে আৰু যোৱা 16 বছৰৰ পৰা আমি এই কামটো কৰি আছোঁ, কিন্তু কৰোনাই একে কোবতে আমাৰ এই কাম সহজ কৰি দিলে। তো আমি যেতিয়া এইবোৰ চাই আছিলোঁ, তেতিয়া আমি গম পাইছিলোঁ যে বায়োমেগনেটে আমাৰ শৰীৰত ব্লাড চাৰ্কুলেশ্যন ইম্প্ৰুভ কৰিবলৈ সহায় কৰে, অক্সিজেন লেভেল বৃদ্ধি কৰিবলৈ সহায় কৰে। তেতিয়া আমি এই সিদ্ধান্ত ল'লোঁ যে এই সামগ্ৰীটো আমি ডাইৰেক্ট মাৰ্কেটিঙত নিজে গৈ আমি মানুহক ৰেফাৰ কৰিম, আমি ৰেকমেণ্ড কৰিম। কাৰণ ডাইৰেক্ট চেলিং বা নেটৱৰ্ক মাৰ্কেটিঙৰ ক্ষেত্ৰত আমি প্ৰথমৰ পৰাই জানো যে, কাৰণ আমি 23 বছৰৰ পৰা নেটৱৰ্ক মাৰ্কেটিং আৰু MLMৰ লগত জড়িত হৈ আছোঁ। নেটৱৰ্ক মাৰ্কেটিং মানে MLM যি কাম কৰিব পাৰে, যিমান ক্ষিপ্ৰতাৰে কৰিব পাৰে, সিমান ক্ষিপ্ৰতাৰে পৃথিৱীত কোনো যাব নোৱাৰে। সেইকাৰণে আমি আমাৰ বায়োমেগনেটিক যিমান আমাৰ ৰেঞ্জ আছে, সেই সকলোবোৰ ডাইৰেক্ট চেলিঙলৈ লৈ আহিলোঁ আৰু ডাইৰেক্ট চেলিঙৰ জৰিয়তে আমি এইবোৰ মাৰ্কেটলৈ আগবঢ়াই দিছোঁ। পোনপটীয়াকৈ মেনুফেকচাৰিং কৰি গ্ৰাহকক MRP ৰেটত দি আছোঁ আৰু যি MRP ৰেটত যি প্ৰফিট মাৰ্জিন কোম্পানীৰ হাতলৈ আহি আছে, সেই প্ৰফিট মাৰ্জিন আমি ডাইৰেক্ট চেলিঙৰ সহায়ত আমি ডিষ্ট্ৰিবিউটৰৰ লগত প্ৰফিট শ্বেয়াৰ কৰি আহিছোঁ। কৰোনাত আমি দেখিলোঁ যে অধিকতম 99% মানুহৰে অক্সিজেনৰ অভাৱৰ বাবে, শৰীৰৰ ভিতৰত যি ডিজল্ভ অক্সিজেন আছে তাৰ অভাৱৰ বাবে মানুহৰ মৃত্যু হৈছিল। আৰু বিশেষকৈ বিকশিত দেশত যেনে USA, ইউৰোপিয়ান কাণ্ট্ৰিজ, যিমান বিকশিত কাণ্ট্ৰি আছে তাত আটাইতকৈ বেছি মৃত্যু হৈছিল। মানে মেডিকেল ছায়েন্স ইমান গ্ৰ' কৰাৰ পিছতো মানুহক ৰক্ষা কৰিব পৰা নাছিল। ডাঙৰতকৈ ডাঙৰ পইচা থকা দেশবিলাকেও নিজৰ মানুহবিলাকক বচাব পৰা নাছিল। লাখ লাখ লোকৰ প্ৰতিদিনে মৃত্যু হৈছিল। সেয়ে আমিও এই কথাটো চিন্তা কৰিলোঁ যে ইয়াক এগ্ৰেছিভ লেভেলত, প্ৰপাৰ লেভেলত পৃথিৱীত বিস্তাৰিত কৰাৰ প্ৰয়োজন আছে। এতিয়া কোনটো ভাইৰাছ কেতিয়া আহিব কোনেও ক'ব নোৱাৰে। তো এই ভাইৰাছ আমাৰ শৰীৰত তেতিয়াহে প্ৰৱেশ কৰে যেতিয়া আমাৰ ব্লাড চেলছৰ ভিতৰত অক্সিজেনৰ কমি হয়। তেতিয়া পৃথিৱীৰ যিকোনো ভাইৰাছে আপোনাৰ শৰীৰত প্ৰৱেশ কৰিব পাৰে। যিকোনো ভাইৰাছ লৈ লওক, সি আমাৰ ব্লাড চেলছৰ পৰা আমাৰ শৰীৰত প্ৰৱেশ কৰে। কেঞ্চাৰৰ ভাইৰাছো ব্লাড চেলছতে আহে আৰু কৰোনা ভাইৰাছো ব্লাড চেলছতে আহে।
সেয়ে আমি জানিছিলোঁ যে আমাৰ অল্টাৰনেটিভ নেচাৰেল থেৰাপি সামগ্ৰীয়ে ব্লাড চাৰ্কুলেশ্যন ইম্প্ৰুভ কৰাত সহায় কৰে, কিয়নো বায়'মেগনেটিজিমৰ ওপৰত হাজাৰ কোটি কিতাপ পৃথিৱীত আছে, কোটি কোটি পেজৰ ইনফৰমেশ্যন ইণ্টাৰনেটত উপলব্ধ আছে। মেগনেটে পৃথিৱীত এটাই কাম কৰে, মই বায়'মেগনেটৰ বিষয়ে কৈ আছোঁ, অৰ্ডিনেৰী মেগনেটৰ কথা কোৱা নাই। বায়'মেগনেটে এটাই কাম কৰে, আমাৰ শৰীৰত ব্লাড চাৰ্কুলেশ্যন আইৰণৰ লগত এট্ৰেক্ট হৈ শৰীৰত ব্লাড চাৰ্কুলেশ্যন ইম্প্ৰুভ কৰে আৰু শৰীৰত অক্সিজেন বৃদ্ধি কৰে। এই বিষয়টো লৈয়ে আমি মানুহৰ ওচৰলৈ গৈছিলোঁ, আমি মানুহক নিজৰ প্ৰডাক্ট ইউজ কৰিবলৈ দিলোঁ, মানুহে সাংঘাতিক ভাল ৰিজাল্ট পালে আৰু ৰিজাল্ট পোৱাৰ কাৰণেই আমাৰ যি এই কনচেপ্ট আছে গোটেই ভাৰতবৰ্ষতে বহুত ভাল ধৰণে বিস্তাৰিত হৈছে। ইউটিউবত কেৱল E-Biotorium চাৰ্চ কৰিলে আপুনি হাজাৰটা ভিডিঅ' চাবলৈ পাব, আগলৈকে লাখ লাখ ভিডিঅ' চাবলৈ পাব। মানুহৰ টেষ্টিমনিয়েল, হাজাৰতকৈ বেছি মানুহৰ টেষ্টিমনিয়েল আছে, কাৰণ মানুহৰ শৰীৰৰ ভিতৰত যিবোৰ কমি আছিল সেইবোৰ আমি দূৰ কৰিবলৈ চেষ্টা কৰিছোঁ। বহুত বেছি ভাল ৰিজাল্ট মানুহে পালে, আৰু ভাল ৰিজাল্ট পোৱাৰ কাৰণেই আমি যিমান প্ৰডাকশ্যন নিয়মিত কৰোঁ, যেনে ধৰক 10 ট্ৰাক মাল যদি মই দিনত বনাই দিলোঁ, পিছদিনা সেই গোটেইখিনি শেষ হৈ যায়। খুবেই সুন্দৰ ৰেছপন্স আমি মানুহৰ পৰা পাইছোঁ। ইয়াৰ দৰকাৰ মানুহক আছে, যি মানুহৰ শৰীৰত ডেফিচিয়েঞ্চি আছে ব্লাড চাৰ্কুলেশ্যন অক্সিজেন লেভেলৰ, তাক আমি কম কৰিবলৈ, হেল্প কৰিবলৈ আমাৰ কোম্পানীয়ে এটা ইনিচিয়েটিভ লৈ কাম কৰি আছে। ইয়াক আমি ডাইৰেক্ট চেলিঙলৈ এইকাৰণেই লৈ আহিলোঁ, কিয়নো আমাৰ প্ৰডাক্টত যেতিয়া আমি ইয়াক লৈ আহিছিলোঁ ইয়াৰ শূন্য সজাগতা আছিল। মানুহে গমেই পোৱা নাছিল বায়'মেগনেটিজিম কি হয়, আমাৰ শৰীৰত কিদৰে সহায় কৰে। স্কুলত বা কিতাপত আমি পঢ়িছিলোঁ বা ইফালে সিফালে শুনিছিলোঁ, কিন্তু মানুহে গমেই নাপায় যে বায়'মেগনেটিজিমে কি কাম কৰে বা বায়'মেগনেটিজিম কি। সেইকাৰণে আমি ইয়াক ডাইৰেক্ট চেলিঙলৈ এইকাৰণে লৈ আহিলোঁ যে মানুহে যে ইয়াৰ ৰিজাল্ট পাব আমি জানিছিলোঁৱেই। তো মানুহে ইজনে সিজনক ৰেফাৰ কৰিব, আৰু ইজনে সিজনক ৰেফাৰ কৰিলে আমাৰ কাম সহজ হৈ যাব আৰু মানুহেও বেনিফিট পাব। আৰু যোৱা 22 মাহৰ পৰা, আমাৰ 22 মাহ হৈছে, আৰু যোৱা 22 মাহৰ পৰা আমি দুবাৰকৈ পে আউট আমি মানুহক দি আছোঁ। আমাৰ ডাইৰেক্ট মাৰ্কেটিঙত আমাৰ চেল কৰাৰ যি পথ আছে, দিনটোত দুইবাৰ আমি পে আউট দিওঁ। ৰাতিৰ 12 বজাৰ পে আউটছ ৰাতি 1 বজাত আমি দিলোঁ, আৰু দুপৰীয়াৰ 12 বজাৰ পে আউটছ আমি দুপৰীয়াৰ 1 বজাত দিওঁ। একচুৱেলি আমি গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড আৰু লিমকা বুক অফ ৱৰ্ল্ড ৰেকৰ্ডলৈ লৈ গৈ আছোঁ, কিয়নো যোৱা 13 বছৰ ধৰি মই ডাইৰেক্ট চেলিঙত মোৰ অৰিহণা দি আহিছোঁ। মই আজিলৈকে এনেকুৱা এটাও কোম্পানী দেখা নাই, গোটেই পৃথিৱীতে দেখা নাই, যে যিয়ে 1 ঘণ্টাত পে আউট দিয়ে। আমাৰ ওচৰত ছেকেণ্ড ৱাইজ ৰেকৰ্ড থাকে সকলোৰে, খুব সুন্দৰ ধৰণে আমি পে আউট দিওঁ। গোটেই ভাৰতবৰ্ষই ইয়াক মানিছে, আৰু গোটেই ভাৰততে আমি খুব ভালদৰে কাম কৰি আছোঁ। এতিয়া ভাৰততো ভালদৰে পেনিট্ৰেট হৈয়ে গৈছে, ভালদৰে আমাৰ কাম চলিয়ে আছে। এতিয়া আমি ইয়াক বেলেগ বেলেগ দেশলৈ লৈ যাম। এতিয়া আমাৰ USA কাম চলি আছে, USA কাম এতিয়া অলপ দিনতে আমাৰ শেষ হ'ব, আৰু এবাৰ যদি আমাৰ কাম USA ষ্টাৰ্ট হৈ যায়, তেতিয়া পৃথিৱীৰ 150খন দেশলৈ যাবলৈ আমাৰ বাবে খুব সহজ হৈ যাব। সেয়ে আমি ইয়াক অনাগত দিনত গোটেই বিশ্বলৈ লৈ গৈ আছোঁ। বন্ধুসকল, E-Biotorium কোম্পানীয়ে বায়'মেগনেটিজিমক এটা ইণ্ডাষ্ট্ৰীৰ স্থান দিলে, ইয়াক এটা বাইপাছ ইণ্ডাষ্ট্ৰী বনাই দিলে। আজি এইটো এটা ইণ্ডাষ্ট্ৰী হৈছে কেৱল মাত্ৰ E-Biotorium প্ৰাইভেট লিমিটেডৰ কাৰণে। আজি মানুহে বায়'মেগনেটিজিমৰ মূল্য বুজি পালে, বায়'মেগনেটিজিম কি হয়। আমাৰ শৰীৰৰ পৰা আজি বায়'মেগনেটিজিম মিচিং আছে। আমাৰ শৰীৰটো পঞ্চতত্বৰে নিৰ্মিত, আৰু 5 নম্বৰ তত্ত্বটো হৈছে পৃথিৱীৰ মেগনেটিক তত্ত্ব, মেগনেটিক পাৱাৰ। যেনে আমাৰ পৃথিৱী আছে, যেনেকৈ মই মোৰ ট্ৰেইনিং প্ৰগ্ৰেমত আউটাৰ ক'ৰৰ বিষয়ে বুজাওঁ, ইলেক্ট্ৰমেগনেটিক ফ্ৰিকুৱেঞ্চিৰ বিষয়ে বুজাওঁ, তো আমাৰ ছাৰাউণ্ডিঙত সকলো ঠাইতে ইলেক্ট্ৰমেগনেটিক ফ্ৰিকুৱেঞ্চি আছে, আৰু আমাৰ শৰীৰে সেই মেগনেটিক ফ্ৰিকুৱেঞ্চিক এবজৰ্ব কৰে, আৰু তাৰ কাৰণে আমাৰ হাৰ্ট পাম্পিং কৰি গোটেই শৰীৰৰ ভিতৰতে ব্লাড চাৰ্কুলেশ্যন হয়। তো মেগনেটিজিমৰ ওপৰততো মোৰ বেলেগ ছাবজেক্ট আছে, তাৰ বেলেগ ভিডিঅ' আপুনি চাব পাব। ইয়াত মই আজি আপোনাক ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু কোম্পানীৰ আৰম্ভ কেনেকৈ হৈ আছিল তাৰ বিষয়ে বুজাই আছোঁ। কাৰণ 2008ৰ পৰা, 2008ত আমি বিলে পাৰ্লে 10x12 ৰুমৰ পৰা আৰম্ভ কৰিছিলোঁ, আৰু আজি খুবেই আটোমটোকাৰী আৰু বহুতে ডাঙৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ ৰূপত ৰূপান্তৰিত হৈছে। আৰু আহিবলগীয়া দিনত আমি ইয়াৰ ওচৰতে নাইগাঁও বুলি এটা ঠাই আছে, বাছাইৰ ওচৰত নাইগাঁও বুলি এখন ঠাই আছে, তাতো বহুত ডাঙৰ এটা ফেক্টৰী আমি খুলি আছোঁ। গোটেই পৃথিৱীতে ছাপ্লাই কৰিবলৈ আমি চিন্তা কৰি আছোঁ, গোটেই পৃথিৱীতে আমি ছাপ্লাই কৰিবলৈ তাত এটা ফেক্টৰী আমি সোনকালে আৰম্ভ কৰি আছোঁ। কাৰণ ইণ্ডিয়া হৈছে মেনুফেকচাৰিং হাব। ভাৰতৰ ওচৰত কাৰিকৰৰ অভাৱ নাই, আটাইতকৈ শক্তিশালী কৰ্মী ভাৰতৰ ওচৰত আছে। ইণ্ডিয়া ইজ এ টোটেল মেনুফেকচাৰিং হাব। আমাৰ ওচৰত উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, বিহাৰ, মহাৰাষ্ট্ৰ, ঝাৰখণ্ড, ছত্তীশগড়, ৰাজস্থান, গুজৰাট, হাৰিয়ানা, পাঞ্জাৱ, সকলো ঠাইৰ পৰা কাৰিকৰ আমাৰ ইয়ালৈ আহে। কৰ্ণাটক, তেলেংগানা, তামিলনাডু, কেৰেলা, আন্ধ্ৰা, তো সকলো ঠাইৰ পৰা কাৰিকৰ আমাৰ ইয়ালৈ আহে। আমি
কাৰিকৰৰ কাৰণে ৰোজগাৰ নিৰ্মাণ কৰি আছোঁ এই মাধ্যমেৰে গোটেই বিশ্বতে ছাপ্লাই কৰিবলৈ ভাৰতৰ ওচৰত এক বিশেষ ক্ষমতা আছে ভাৰতে আজি গোটেই বিশ্বকে মেনুফেকচাৰ কৰি সামগ্ৰী ছাপ্লাই কৰিব পাৰে কাৰণ আমাৰ ওচৰত ঠাই কাৰিকৰ আৰু মেচিনৰ একো অভাৱ নাই তো এই সামগ্ৰী আমি অনাগত দিনত 150খন দেশলৈ লৈ যাম আৰু তাৰ কাৰণেও আমি পৃথক কনচেপ্ট বনাই দিছোঁ কাণ্ট্ৰি অনাৰশ্বিপ বুলি আমি কি কৰি আছোঁ যাৰে আমাৰ প্ৰডাক্টৰ ওপৰত ইণ্টাৰেষ্ট আছে তেওঁক আমি গোটেই দেশখনৰে অনাৰশ্বিপ দিওঁ তেওঁক আমি পুৰা কণ্ট্ৰল পেনেল দিওঁ সেইধৰণে আমি তেওঁক সামগ্ৰী বনাই দিওঁ তেওঁ সেই দেশখনত আমাৰ যিমান বায়'মেগনেটিক আমাৰ যিমান সামগ্ৰী আছে সেই প্ৰডাক্টবোৰ নিজৰ দেশত বেচিব নেটৱৰ্ক মাৰ্কেটিঙৰ মাধ্যমেৰে আৰু গোটেই ৰেকৰ্ড আমি অনলাইন ৰাখোঁ কাৰণ বিজনেছ আমাৰ টোটেল অনলাইন হয় চ' পৃথিৱীৰ যিকোনো কোণৰ পৰা ইয়াক এক্সেছ কৰিব পৰা যাব কিন্তু এই সকলোবোৰ চলিব আমাৰ ভাৰতৰ সময়ৰ হিচাপেহে আমাৰ যি ক্লজিং টাইম হ'ব সেইটো ইণ্ডিয়াৰ হ'ব 11:58 ইণ্ডিয়াতে গোটেই পৃথিৱীতে ছেইম ক্লজিং টাইম হ'ব দিনত দুবাৰ 11:58 আৰু এনেও বেলেগ বেলেগ ইনকাম চ'ৰ্চৰ বেলেগ বেলেগ টাইমিং হ'ব কিন্তু আমি এই সামগ্ৰীক ৱৰ্ল্ড ৱাইড লৈ গৈ আছোঁ 150খন দেশৰ আমাৰ প্লেনিং হৈ গৈছে আৰু তাৰ গোটেই ষ্ট্ৰেটেজি আমি বনাই থৈছোঁ বন্ধুসকল আমি যোৱা 16 বছৰৰ পৰা ইয়াতে বহি বায়'মেগনেটিজিমৰ বিজনেছ কৰি আছোঁ এইখনে ছট এইখন টেবুল এইখন চকীতে যোৱা 16 বছৰৰ পৰা বহি আছোঁ না আমাৰ ওচৰত কোনোবাই চাৰিঅনা বিচাৰি দৰ্জাত খটখটাব না আমাৰ ওচৰত কিবা কোৱাৰিজ আহিব কাৰণ E-Biotorium কোম্পানীয়ে সম্পূৰ্ণ ট্ৰান্সপাৰেণ্ট পদ্ধতিৰে ব্যৱসায় কৰে যিকোনো ৱাৰেণ্টি গেৰেণ্টি বা ক্লেইম সেইবোৰ আমি দিয়াৰ ব্যৱস্থা নাই বায়'মেগনেটিজিমে আমাৰ শৰীৰত কেনেকৈ কাম কৰে আৰু আমাৰ শৰীৰে মেগনেটক কেনেকৈ ৰেছপন্স কৰে সেইবোৰ আমি মানুহক খুব সুন্দৰভাৱে বুজাওঁ হ'ব পাৰে যে 100ৰ ভিতৰত 2-5% মানুহে ৰিজাল্ট নাপাবও পাৰে কাৰণ আপোনাৰ শৰীৰে ইয়াক কেনেকৈ ৰেছপন্স কৰে তাত এইটো ডিপেণ্ড কৰে আপোনাৰ শৰীৰ ভিতৰৰ পৰা কিমান বেয়া হৈ আছে সেইটোৰ ওপৰত নিৰ্ভৰ কৰে আৰু যোৱা 16 বছৰৰ পৰা আমি বহুত শুদ্ধ পদ্ধতিৰে এই বায়'মেগনেটিজিমক আমি মানুহৰ ওচৰলৈ লৈ গৈ আছোঁ আৰু এই কোৱালিটি মেটেৰিয়েল আৰু ৰিজাল্ট অৰিয়েণ্টেড প্ৰডাক্ট আমি মানুহক দি আছোঁ বন্ধুসকল ডাইৰেক্ট চেলিং ইণ্ডাষ্ট্ৰীক ভাৰত চৰকাৰে এতিয়া অফিচিয়েল কৰিছে মাত্ৰ মেনুফেকচাৰিং প্ৰডাক্ট বেছ কোম্পানীক অনলি প্ৰডাক্ট বেছ কোম্পানীয়েহে এতিয়া নেটৱৰ্ক মাৰ্কেটিঙত কাম কৰিবলৈ সক্ষম হ'ব বাকী কোনো কোম্পানীয়ে এনেকুৱা কোনো ধৰণৰ কাম কৰিব নোৱাৰে যেনে ক্ৰিপ্টো কাৰেঞ্চি হৈ গ'ল ফৰেক্স হৈ গ'ল ৰিটাৰ্ণ অন ইনভেষ্টমেণ্ট হৈ গ'ল এই আটাইবোৰ কোম্পানীক ভাৰত চৰকাৰে ইলিগেল মানে বন্ধ কৰি দিলে এতিয়া মাত্ৰ প্ৰডাক্ট বেছ কোম্পানীহে চলিব আৰু সেইকাৰণে আমি ডাইৰেক্ট চেলিঙত আহিলোঁ কিয়নো ভাৰত চৰকাৰে ভাল আইন বনালে 28 ডিচেম্বৰ 2021 ভাৰত চৰকাৰে MLMৰ ওপৰত ৰুলছ আনিলে আইন আনিলে আৰু সেই ৰুলছবোৰ আমি আইনৰ দৰে অনুসৰণ কৰোঁ কাৰণ এই আইন আহিবলৈ 30 পৰা 35 বছৰ লাগি গ'ল মই ইয়াৰ ওপৰত এটা উদাহৰণ দিব বিচাৰোঁ 1913 চনত দাদাচাই ফাল্কে এখন চিনেমা বনাইছিলে ৰাজা হৰিশ্চন্দ্ৰ 1913 চনত প্ৰথমবাৰ চিনেমাখন লঞ্চ হৈছিল ৰাজা হৰিশ্চন্দ্ৰ কিন্তু ফিল্ম ইণ্ডাষ্ট্ৰী স্থান পাবলৈ 88 বছৰ লাগিল প্ৰায় 1913 চনত ফিল্ম ইণ্ডাষ্ট্ৰী আৰম্ভ হৈছিল আৰু 2000 চনত ফিল্ম ইণ্ডাষ্ট্ৰী স্থান পালে তো MLM ইণ্ডাষ্ট্ৰী এটা ইণ্ডাষ্ট্ৰী হয় আৰু E-Biotorium বায়'মেগনেটিজিমৰ এটা বাইপাছ ইণ্ডাষ্ট্ৰী হয় আৰু আজি ইয়াক আমি এটা ইণ্ডাষ্ট্ৰী বনাই দিলোঁ বন্ধুসকল এইটো এটা ধুনীয়া কনচেপ্ট আমি বনাই দিলোঁ পৃথিৱীৰ যিকোনো কনচেপ্টৰ লগত ইয়াক তুলনা কৰি চাই লওক আমাৰ কনচেপ্ট সদায় ওপৰত থাকিব আমি সদায় নতুন নতুন ইম্প্ৰুভমেণ্ট কৰি আহিছোঁ খুবেই সুন্দৰ আমি প্লেন বনালোঁ আৰু অহা 15 বছৰলৈকে আমি এই প্লেন চেঞ্জ নকৰোঁ কিন্তু ইম্প্ৰুভমেণ্ট আমি লৈ আহিম আৰু আমি যে এই কনচেপ্ট বনাইছোঁ নহয় এইটো 100% লকডাউন প্ৰুফ কনচেপ্ট হয় কাৰণ আমাৰ আৰম্ভই কাৰফিউ আৰু লকডাউনৰ সময়ত হৈছিল চাৰিওফালে কাৰফিউ আৰু লকডাউন আছিল তেতিয়া আমি এই কনচেপ্ট আৰম্ভ কৰিছিলোঁ আৰু আমাৰ কনচেপ্ট সম্পূৰ্ণৰূপে লকডাউন আৰু কাৰফিউ প্ৰুফ হয় কিয়নো 12 বজাৰ পে আউট ৰাতি 1 বজাত আৰু দুপৰীয়াৰ 12 বজাৰ পে আউট দুপৰীয়া 1 বজাত গোটেই বিশ্বতে দিয়াৰ ট্ৰেণ্ড E-Biotoriumে আৰম্ভ কৰিলে বহুতে অভূতপূৰ্ব সামগ্ৰী আমি লৈ আহিলোঁ এই কনচেপ্টটোক আপোনালোকে ভালকৈ বুজক বহুতে সুন্দৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি লৈ আহিলোঁ এই ভিডিঅ'টো বনোৱাৰ কাৰণ এইটোৱেই যে কাৰণ ভাৰতৰ প্ৰতিটো কোণৰ পৰা প্ৰত্যেকজন ব্যক্তিয়ে আমাৰ এই মুম্বাইৰ হেডকোৱাৰ্টাৰলৈ আহিব নোৱাৰে ইমান দূৰ ভ্ৰমণ কৰি এতিয়াতো আমি গোটেই বিশ্বলৈ গৈ আছোঁ আৰু এই গোটেই ইনফ্ৰাষ্ট্ৰাকচাৰ আপোনালোকক এই ফিল্মখনৰ জৰিয়তে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আমাৰ সম্পূৰ্ণ ফেক্টৰিজ আমাৰ বাংলোজ কাৰণ দূৰ দূৰণিৰ পৰা গোটেই ভাৰতবৰ্ষৰ পৰা মানুহে আমাৰ হেড অফিচত ভিজিট কৰিবলৈ আহে এই কনচেপ্টটোক ষ্টাডি কৰিবলৈ আহে এই কনচেপ্টটো চাবলৈ আহে তেওঁলোকৰ বাবে আমি খুবেই সুন্দৰ বাংলোৰ ব্যৱস্থা কৰিছোঁ যিটো আপুনি ভিডিঅ'ত চাবলৈ পাব ইয়াত আমাৰ নিজৰ কোম্পানীৰ নিজৰ ৰেষ্টুৰেণ্ট আছে তাত আমি বহুত ধুনীয়া ঘৰুৱা পৰিৱেশৰ খাদ্য আপোনালোকক তাত দিওঁ আৰু বহুতে ধুনীয়া ইনফ্ৰাষ্ট্ৰাকচাৰ আমি তাত বনাইছোঁ এডমিনিষ্ট্ৰেশ্যন মেনেজমেণ্ট তাত আছে
আৰু তাক আমি দিনে প্ৰতিদিনে ইম্প্ৰুভ কৰি গৈ থাকিম সেয়ে আপোনালোকক মই অনুৰোধ জনাইছোঁ যে এই ভিডিঅ'টো ভালকৈ চাওক আৰু যেতিয়াই আপোনাৰ মন যায় আপুনি মুম্বাইৰ হেড অফিচলৈ আহক হেডকোৱাৰ্টাৰলৈ আহক সম্পূৰ্ণ চাওক কনচেপ্টটো বুজক কোম্পানী মেক ইন ইণ্ডিয়া হয় ইয়াৰ লোকেল মানুহে ৰোজগাৰ পাই আছে ইয়াৰ টেলেণ্টে বহুত ভাল পইচা পাই আছে আমি ভাৰত চৰকাৰক কোটি টকাৰ টেক্স দিওঁ মানুহে বহুত ভাল ৰোজগাৰ পাইছে কাৰিকৰসকলেও খুব ভাল নিযুক্তি পাইছে বুদ্ধিজীৱীসকলে তেওঁলোকেও আমাৰ কনচেপ্টটোত বহুত ভাল পইচা ইনকাম কৰিছে আৰু আগলৈও ইনকাম কৰি থাকিব আৰু এই কনচেপ্টটোত 50 বছৰলৈ কোনো বিপদ নাই ইমান জবৰদস্ত কনচেপ্ট হয় গোটেই বিশ্বকে প্ৰডাক্টছ লাগে আৰু আমি বেলেগ বেলেগ প্ৰডাক্টছ আমি আনি থাকিম আৰু ভিন্ন ভিন্ন বায়'মেগনেটিজিমৰ প্ৰডাক্ট আমি লৈ আহি থাকিম